ঢেকিয়া হাত যত নাই ডাক ভূত জলকীয়া ধনিয়ার পাত খাব বহিলেহে রাম মা। অসমীয়া যেতিয়াতো আৰু গান বুলি ক'লে হয় মানে প্ৰথমে বিহুটোকে বিহুটোকে আহে, গতিকে বিহু ফাঁকিকে মাৰি দিয়া হয় নেকি? ধুই ল'ব লাগিব ন, হালধিটো দিলোঁ আগতে। হালধি কাক দিব লাগে? সেইফালৰ পৰা দিয়া, এতিয়া মোক হালধি দিব হোৱা নাই, হয়নে? হালধি মোৰ আছে, মোৰ কিন্তু মাংস প্ৰায় হৈছে দেই। একদম সুকন্যা কিমান দেৰি? এই পেষ্টটো গোটেইটো হৈ গ'লে মাছখিনি দি দিবা ন, মাছখিনি দিব পাৰি। তোমাৰ আজি দেৱাশিষৰ যিহেতু হ'লে, তুমি কেৰাহীখন কাঢ়ি থোৱা আৰু গান এফাকি ধৰা। গান এফাকি ধৰিম, আগতে মই এইখিনি কেৰাহীখন ধৰিব আছে। এতিয়া মোক জিৰা জালুক মছলাখিনি লাগিছিল। আচ্ছা, অকণমান তোমাৰ হ'ল যেতিয়া মোক সহায় কৰি দিবা। মই সহায় কৰি দিম, সহায় তোমাক কৰিবৰ কাৰণেতো মই। জিৰা জালুক আৰু ধনিয়া পাউডাৰ দিয়া পটাপট, সব চেনে দিয়া। এইটো অকণমান কি কি হয় চাই ল'বা দেই। এইটো জালুক গোন্ধত গম পাইছো মই, চাবা। তুমি দি দিয়াচোন, জিৰা অকণমান দিয়া। চাই লোৱা, চাই লোৱা, চাই লোৱা, চাই লোৱা। পিছত বেয়া হ'ব মানে কিজানি মানে এনেই বদনাম ল'ব নোৱাৰি সেইটো কাৰণে। জিৰা ধনিয়া এটা থাকিব ইয়াত, লৰাই দিয়াচোন কেৰাহীখন, লৰাই দিয়া। আগলে নথওঁ, ইমান ধুনীয়াকে কৈছে, আগলে নথওঁ আৰু। হেতাখন তেতেলি প্ৰায় 2 চামচ দিছা ন? প্ৰায় মানে 8 ফুটা মই ধুনীয়াকৈ গুচাই থৈছিলোঁ। হেতাখন কি কৰিলা দিয়া? সিখন এইখন নালাগে নেকি? মোৰ হেতাখন দিয়া, জলদি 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 জলদি। ইমান কি চিন্তা কৰিছা দেৱাশী? শুনে, মই গানটোৰ কথা পাহৰি গৈছোঁ নহয়, কৰি আছোঁ কৈছোঁ। হাতখন ধুই লওঁ, ইয়াতে ধুই দিয়া। এতিয়া গুড় দিছা ন? গুড়, গুড় কিমান লাগিব বাৰু? 2 চামচ গুড় ন? 8 ফুটা বেছি দিলেও বেয়া লাগিব, বেছি মিঠা হৈ যাব। আচলতে টেঙা মিঠা কম্বিনেশ্যনটোৱে অকণমান বাপ খোৱা পানী যদি দিব পাৰিবা। মই দিছোঁ, মই দিছোঁ। আজিকালি মানুহে চিমনি লগায়, ধুনীয়াকৈ গেছত ভাত বনায়, কিন্তু আচলতে আগতে আমাৰ আইতাহঁতে কিমান কষ্ট কৰি এনেকৈ ভাত বনাই কিমান গৰমত পানী উলিয়াই উলিয়াই আজি অনুভৱ কৰিছোঁ দেই। আৰু ইমান সুস্বাদু ব্যঞ্জন বনাই খুৱাই, তাকে আচ্ছা এই মাটি কলহত পানী কিন্তু বহুত দিনৰ মূৰত দেখিছোঁ। চাবাচোন কিমান ঠাণ্ডা হৈ থাকে, ফ্ৰিজ নহ'লেও ফ্ৰিজ, আগতেতো ফ্ৰিজ নাছিলে। আরে এই মাটি কলহৰ পানী খাবা, দেহা শীতল পৰিব, গম পাইছা নাই? গম পাইছো, এটা পিয়াত শীতল পানী লাগে। ওই মাটি কলহৰ পানী খাবা, দেহা শীতল পৰিব, গাঁৱৰ ডেকা ভাল পাবা, ফেচিলিটি বাঢ়িব। গম পাইছা নাই, আমি গাঁৱৰ মানুহ বুঝিছানে? কি ফেচিলিটি বাঢ়িব বা? ফেচিলিটি চাওক, মাটি কলহৰ পানী খাবা, ঐ দেহা শীতল পৰিব, ঐ গাঁৱত ঘাম পাবা, ঐ ফেচিলিটি বাঢ়িব। অসমখনত আমি থাকিবৰ কাৰণে আমি অসমীয়া মাটিৰ গোন্ধটো আমি যদি পাহৰি যাওঁ তো আমাৰ অকণমান দিগদাৰ হ'ব। তাৰমানে আমি অসমখন কিহৰ ধনী? প্ৰাকৃতিক পৰিৱেশৰ ধনী। আমি প্ৰকৃতিৰ লগত যদি আমি যদি জড়িত হৈ নাথাকোঁ, আমাৰ নিজক যদি এনেকৈ কৰি নাৰাখোঁ, আমাৰ মাজৰ যিটো মনটো, ইমান গুৱাহাটীত থাকি মানুহবোৰ আজিকালি মানে কৃত্ৰিম হৈ গৈছে,
মনবোৰ কৃত্ৰিম হৈ যাব বুলি মই ভয় কৰোঁ। সেইকাৰণে এনেকৈ থাকি ভাল পাওঁ, এই লগতে তেনেকৈ ধেমালি চেধেমালি কৰি থাকোঁ, ধেমালি কৰি থাকোঁ মই। অকল মই নহয় এতিয়া বহুতে মানে গম পাইছে, ইয়াতে এতিয়া মই পুদিনা দি দিছো, পুদিনা পাত কেইটামান দি বৰঠাকুৰ, মই আকৌ দেৱাশিষক বৰঠাকুৰ বুলি মাতো। আচ্ছা বৰঠাকুৰণী তোমালোকে বনাই চাও, জিভা পানী আকৌ মোৰহে ওলাইছে দেই, ওলাইছেনে? বহুত ধুনীয়া গোন্ধাইছে, বহুত ধুনীয়া। হাঁহৰ মাংস মোৰ এনেও প্ৰিয়, আমাৰ আপাৰ আসামৰ মানুহবিলাকৰ হাঁহৰ মাংস এনেও প্ৰিয়, খুব খাই ভাল পায়, খুব ভাল পায়। আমাৰ পূজা হওক বিহু হওক হাঁহ এটা মাৰে ন, একদম কথা নাই, কথা নাই, হাঁহ খালেহে যেন পূজাটো হ'ল, নতুন বছৰ আমাৰ হাঁহ নোখোৱাকৈ আৰম্ভ হয় আৰম্ভ হয় ন, সেইটো হয়। কিন্তু পূজা বুলি ক'লেতো হাঁহ একদম মানে তেলিয়া হাঁহ, পেট পেলাই পেলাই গৈ থকা হাঁহ, বেলেগ ধৰণৰ। এইবাৰ যে মই থিয়েটাৰত যাওঁতে মোৰ লগত মোৰ ভাইটি এটা আৰু এজন চালক আছে, তেখেত আমি তিনিওজনে এটা পৰিয়ালৰ নিচিনা, হাঁহ যেতিয়া পাৰ হৈ যায় আপাৰ আসামত থাকোঁতে আমি কওঁ এইটো হাঁহ খাবলৈ ভাল হ'ব, একদম টিকা চুচুৰাই মতা হাঁহ যেতিয়া যাব। কিন্তু এটা কথা দেই, এইবাৰ এটা হাঁহ মই ল'ৰা আসামত খালোঁ থিয়েটাৰত থাকোঁতে, হেৰি এই পাঠশালাৰ ফালে খালোঁ, থমনাৰ ফালে, গোটা ভাজি এটা বনাইছিল তেওঁলোকৰ, এইটো সৰু সৰুকৈ কাটি, সেইটো কিন্তু খুব ভাল লাগিছিল দেই, ফ্ৰাই টাইপ, একদম ফ্ৰাইড, খুব ভাল লাগিছিল। তেওঁলোকৰ ষ্টাইলটো অলপ বেলেগ, কিন্তু সেইটো বেলেগ এটা টেষ্ট পাইছিলোঁ, ভাল ভাল বনাইছিলে, ভাল বনাইছিলে। এতিয়া হোৱাৰ আগে আগে অকণমান ক্ৰীম দি গুণচুণ ওলাইছেনে বাৰু? মই ওলাইছে ওলাইছে, গুণ কি একদম মানে তোমালোকৰ গোন্ধে মোৰ পেটৰ মোৰ পেট একদম খলখলাই আছে কিন্তু দেই, এতিয়া কেতিয়া হ'ব কেতিয়া ইয়াৰ সোৱাদ ল'ম মই সেইটোহে চিন্তা কৰি আছোঁ এতিয়া। কিন্তু এইটো একদম পৰিৱেশন কৰিব পৰা অৱস্থাত আছে, অৱস্থাত আছে ন, তেতিয়াহ'লে দেখি কিন্তু বেয়া লগা নাই অকণো, বিৰাট ধুনীয়া, বিৰাট ধুনীয়া। খাই কেনেকুৱা লাগিব, মই নিমখ চিমখ একো টেষ্ট কৰা নাই, অনুমানত দি গৈ আছো, কিন্তু আৰু দেৱাশিষৰ হ'ল বা মোৰ একদম অল ক্লিয়াৰ, অল ক্লিয়াৰ। তেতিয়াহ'লে বিৰতি এটা লৈ লওঁ, একে বিৰতি ল'লেহে আমি বহিব পাৰিম, বহি খাব পাৰিম, খাব পাৰিম। ঢেকীয়া হাত যতনাই ৰাখ, ভূত জলকীয়া ধনিয়াৰ পাত, খাব বহিলেহে ৰাম মা। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে গম পাইছে আজি পাভজোৰা হাল আমাৰ অনুষ্ঠানলৈ কোন আহিছে আৰু তেওঁলোকে কি কি ৰান্ধিছে। হয়, দেৱাশিষ আহিছে আমাৰ মাজলৈ আৰু তেওঁ ৰান্ধিছে খুব সুন্দৰভাৱে হাঁহৰ মাংস, আৰু লগতে সুকন্যা আহিছে, তেওঁ ৰান্ধিছে মাছ, কিহৰ লগত জানেনে? তেতেলি আৰু গুড়ৰ লগত। গতিকে ইমান আনকমন ৰেচিপি কিছুমান আজি মোৰ সন্মুখত তেওঁলোকে ৰান্ধি দিছে, এতিয়া মোৰ দায়িত্ব হৈছে এই সকলোবোৰ সোৱাদ লোৱা। গতিকে দেৱাশিষ সুকন্যা ৰেডি নে? ভয়লৈকে খাওঁ নাই, একচুৱেলি আনকমন একো নহয়, মই মাংসটো একেবাৰে চিম্পল, এইটো একেবাৰে কমনে হয়, কিন্তু মই ভালকৈ বনোৱাৰ চেষ্টা কৰিছোঁ আৰু মৰম মৰম মৰমেৰে মৰমেৰে মাছটো কিন্তু মই অকণমান আনকমনে পাইছোঁ দেই, মাছটো বনাইবলৈ চেষ্টা কৰিছে, ফ্লেভাৰ বহুতকেইটা আছে, কি হয় এতিয়া নাজানো, ভয় লাগিছে। তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ, মই কিন্তু ৰৈ থাকিব পৰা নাই, ময়ো নোৱাৰিছোঁ জানানে, কিন্তু আগতে আপুনি খাই লওক, তাৰপিছত একেলগে একেলগে কেনেকুৱানো হৈছে জানি লওক, মাংস দি আৰম্ভ কৰোঁ তেতিয়াহ'লে দেই। কেনেকুৱা হৈছে কম, ইমানে সোৱাদ হৈছে, ইমানে সোৱাদ হৈছে, সুকন্যা এই মিছা নকয় বাৰু, মাংসটোতকৈ বেছি মাছটো খাওঁ খাওঁ লাগি আছে, কাৰণ এইটো মই মানে নতুন নতুন ৰেচিপি এটা, নতুন ৰেচিপি, সেইকাৰণে লক্ষী ছোৱালী বিয়া পাতিব জানো, একদম বহুত লাকি দেই, বহুত লাকি তুমি, সেইটো ক্ষেত্ৰত লাকি, মানে ভাবিব ভাবি আছিলো সুকন্যা লাকি বুলি, নহয় আচলতে উল্টাটোহে, উস্তাদৰ খেল শেষ নিকা। আচ্ছা কেনেকুৱা ভাল হৈছে এবাৰ তুমি নিজে চোৱা, মই খুৱাই দিওঁ, আইঅ দেখি একো নহয়, মানে মিঠা জ্বলা টেঙা চব মিক্স, তুমি খাইছো না?
বিয়াত ভাল হৈছে বিয়াত ভাল হৈছে আৰু ৰৈ নাথাকো দেই ইজনে ইজনক খাইছোৱা খাইছোৱা কৈ দিবলৈ নাই মই খাওঁ তুমি কি কৰিবা তেতিয়া মানে কেনেকৈ তেওঁক সহায় কৰিবা বা তোমাৰ অৰিহণা কি হ'ব হেৰি আজিলৈকে চাগে তাইও গম পায় তাইৰ প্ৰতিটো কামৰ ক্ষেত্ৰত মই সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যাতে তাই ভালকৈ কাম কৰক উন্নতি হওক এতিয়া জাষ্ট আমি আৰম্ভ কৰিছোঁ আমাৰ এইটো লাইনত মানুহে বহুত মৰম কৰিছে সেই মৰমবোৰেৰে গৈ যদি তাই আৰু খুব আগলৈ গৈ বলিউডে হওক বা য'তে নহওক কাম ভালকৈ কৰি যোৱাত মানুহৰ মৰম আদায় কৰিব পাৰে মই সদায় সুখী আচলতে কি মই ভাবোঁ যে বিবাহ কোনো এটা নিজৰ কৰ্মক্ষেত্ৰত এটা বাধা কেতিয়াও হ'ব নোৱাৰে কেতিয়াও নোৱাৰে আৰু বিশেষকৈ জীৱনসংগীৰ লগতে ঘৰ পৰিয়ালৰ যদি ছাপৰ্ট পায় আজিলৈকে মোক যিদৰে মোৰ ঘৰখনে ছাপৰ্ট কৰিছে মোকো কৰিছে তাইকো আজিলৈকে নকৰাকৈ থকা নাই ঘৰখনৰ কথা লৈ পেলাই আকৌ এটা ওলাইছে যে দেৱাশিষৰ মানে তোমাৰ আজি দেৱাশিষ হোৱাত তোমাৰ মাৰ অৰিহণা কি তাই কৈছে নহয় যিসকলে মোক জানে মই আজি যি হৈছোঁ যেনেকৈ আছোঁ আৰু মই মানুহৰ যে মৰম আদায় কৰিব পাৰিছোঁ অলপ হ'লেও সেয়া ক'ৰবাত নহয় ক'ৰবাত মায়ে কৰা ভাল কামখিনিৰ কাৰণে মায়ে কৰা কষ্টখিনিৰ কাৰণেই মই আজি মই হৈছোঁ তাৰ বাহিৰে মানে মোৰ ঘৰৰ ফেমিলি মেম্বাৰ্ছ মোৰ বন্ধুবৰ্গ সকলোৰে হাত আছে কিন্তু প্ৰথমতে মই মাৰ কথা ক'বই লাগিব মা নথকা হ'লে হয়তো মই আজি একোৱে কৰিব নোৱাৰিলোঁ হয় হয় সেইটোতো হয় আৰু পিছত এতিয়া মোৰ শেষৰ কথাটো হৈছে যে খুব সোনকালে তোমালোকে পতি পত্নী হ'বলৈ যাবা গতিকে কি লাগে বাৰু এখন সুখৰ সংসাৰ বজাই ৰাখিবলৈ বা সঠিক পাভজোৰা বুলি ক'বলৈ কি বস্তুৰ প্ৰয়োজন বুলি ভাবা তোমালোকে ভাবোঁটোহে ক'ব পাৰিম কিন্তু সঠিকটো ক'ব নোৱাৰিম কাৰণ আমি কৰিবলৈ যামহে এতিয়া যিটো সকলোৱে কয় বুজাবুজিৰ প্ৰয়োজন ভালপোৱাৰ প্ৰয়োজন ইজনে সিজনক সময় দিয়াৰ প্ৰয়োজন সেইখিনি প্ৰয়োজন আছে সেইখিনি থাকিবই সদায় তাৰ উপৰিও কি প্ৰয়োজন এতিয়া কিন্তু আপুনি আমাক অলপ ভালদৰে বুজাই দিব পাৰিব বুজাবুজি মৰম চেনে আৰু অলপ আনজনৰ প্ৰতি শ্ৰদ্ধা আৰু লগতে কি জানা নে অলপ থুনুক থানাক কাজিয়া সেইটো আমাৰ বাৰু এতিয়াহে মৰমটো থাকে সেইটো লাগে প্ৰত্যেকে কয় আৰু আমাৰ আছে কাজিয়া লাগি থাকো যি কি নহওক খুব ভাল লাগিলে সুকন্যা আৰু দেৱাশিষ দুইজন আহিলা মোৰ অনুষ্ঠানলৈ ইমান সুন্দৰভাৱে ৰান্ধিলা নহয় ইমান সোৱাদিষ্ট ৰান্ধিছা অশেষ ধন্যবাদ আৰু বহুত বহুত শুভেচ্ছা থাকিলে তোমালোক দুইজনৰ যুগ্ম জীৱনলৈ এনেদৰে হাঁহি থাকা ফূৰ্তি কৰি থাকা এইখিনিতে মই বাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান সুন্দৰকৈ এটা অনুষ্ঠানলৈ আমাক মাতি আনিলে ইমান সুন্দৰ সুন্দৰ সুস্বাদু ব্যঞ্জন ৰান্ধিবলৈ আমাক এটা সুবিধা দিলে আৰু লগতে দৰ্শকৰ লগত আমাৰ মনৰ কথাখিনি আমি পাতিব পৰা এটা সুযোগ পালোঁ তাৰ বাবে যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকক আৰু ইয়াৰ লগে লগে যিহেতু আমাৰ এটা সম্পৰ্ক হ'বলৈ আমি আগবাঢ়িছোঁ সেই চেগতে মই আমাৰ দুয়োখন ঘৰলৈ মোৰ মা দেউতা আৰু দেৱাশিষৰ পৰিয়ালৰ সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানৰ মাধ্যমেৰে যে আমাৰ এই সম্পৰ্কটোক তেওঁলোকে স্বীকৃতি দি আমাৰ সুখতে তেওঁলোকো সুখী হয় আমি যেনেকৈ বিচাৰোঁ আমাৰ সুখ যিহঁতে আছে সেইখিনিক তেওঁলোকৰ সুখ বুলি ভাবি লৈ আমাক এনেকৈ আশীৰ্বাদ দি আগবাঢ়ি যাবলৈ আমাক অনুপ্ৰেৰণা দিয়াৰ বাবে দুয়োটা পৰিয়াললৈ মোৰ ফালৰ পৰা শ্ৰদ্ধা আৰু আন্তৰিকতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আগলৈও মৰম চেনেহৰ মাজেৰে যাতে আমাক এনেকৈ বান্ধি ৰাখে মই সদায় সেয়া আশা কৰোঁ এইখিনি মোৰ ক'বলগীয়া কথা ভাল লাগিলে সঁচাকৈ দৰ্শকসকল
আজি এওঁলোকে যেনেধৰণৰ আমাক ব্যঞ্জন বনাই দেখালে সেই ব্যঞ্জন নিশ্চয় আপোনালোকেও নিজৰ জুহালত এবাৰ এবাৰ বনাই চাব আৰু খাই চাব আৰু আমাক জনাবলৈ নাপাহৰিব কেনে পালে আৰু আমাক জনালে আমি তেওঁলোকলৈও এই কথাটো বাৰ্তা প্ৰেৰণ কৰিম বাৰ্তা প্ৰেৰণ কৰি দিম বেয়া হলে কিন্তু আমাক বেয়া নাপাব বেয়া হলে কিন্তু আমি দাই নহয় দেই গতিকে আজিৰ অনুষ্ঠান আমি ইয়াতে সামৰিব লাগিব কিন্তু আমি পুনৰ আহিম অহা সপ্তাহত এতিয়া নতুন পাভজোৰালৈ আমাৰ অনুষ্ঠান এনেদৰে চাই থাকিব এনেদৰে মৰম আমাক দি যাব ধন্যবাদ খুতৰা মানি মুনি লাইল ফা কসু থুৰি পুঠি মাছ কন্দি নাহি ঢেকীয়া হাত ততনাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলেহে ৰাম মা ঢেকীয়া হাত ততনাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলেহে ৰাম মা।